Good morning, students. আজি তোমালোকৰ কাৰণে মই social mobilityৰ যিখিনি ভাগ আছে সেই ভাগসমূহৰ বিষয়ে আলোচনা কৰিবলৈ আহিছোঁ। গতিকে আজি ক্লাছটো মই টাইপছ অফ social mobility হিচাপে নামাকৰণ কৰিছোঁ। লাষ্ট ক্লাছত তোমালোকৰ লগত মই social mobility কাক কয়, ইয়াৰ যিখিনি এলিমেণ্টছ আছিল, ইয়াৰ যিখিনি ফেক্টৰছ আছিল, এই গোটেইখিনি বিষয়ে আলোচনা কৰিলোঁ। আৰু আজি ক্লাছটোত থাকি যোৱা যিখিনি আছে ছ'চিয়েল মবিলিটি সম্পৰ্কত সেইখিনি বিষয়ে আলোচনা কৰিবলৈ লৈছিলোঁ। আৰু এই যিটো তোমাৰ টাইপছ অফ ছ'চিয়েল মবিলিটি বুলি যিটো আজি ক্লাছ ল'বলৈ লৈছোঁ, এই ক্লাছটোত আমি বিশেষকৈ ছ'চিয়েল মবিলিটিৰ যিখিনি ভাগ আছে আৰু ছ'চিয়েল মবিলিটি যিখিনি তোমাৰ ভাগৰ, প্ৰত্যেকটো ভাগৰে বেলেগ বেলেগ কাৰণ আছে, সেই কাৰণখিনি সম্পৰ্কেও তোমালোকৰ লগত কিছু আলোচনা কৰিম। আৰু আশা কৰিছোঁ তোমালোকে আজি ক্লাছটো মন দি শুনিবা। যদিও তোমালোকৰ লাষ্ট ক্লাছত মই ছ'চিয়েল মবিলিটি সম্পৰ্কে আলোচনা কৰিলোঁ, তথাপি যিহেতু ছ'চিয়েল মবিলিটিৰ যি টাইপছ আছে, যি প্ৰকাৰ আছে, যি ফৰ্মছ আছে, সেই টাইপছ প্ৰকাৰৰ লগত ছ'চিয়েল মবিলিটি কনচেপ্টটোৰ কিছু কথা আমি প্ৰসংগক্ৰমে উল্লেখ কৰিব লাগিব। গতিকে টাইপছলৈ যোৱাৰ আগতে মই পুনৰ তোমালোকৰ লগত ছ'চিয়েল মবিলিটিৰ বুলিলে কি বুজা যায়, ইয়াৰ দুই এটা ডেফিনেশ্যন তোমালোকৰ লগত মই থুলমূলকৈ পুনৰ আলোচনা কৰি ল'ম। আমি পূৰ্বৰ ক্লাছত উল্লেখ কৰা মতে তোমাৰ ছ'চিয়েল মবিলিটি সম্পৰ্কত আমি যি উল্লেখ কৰিছিলোঁ, ছ'চিয়েল মবিলিটি বুলি ক'লে আমি যিটো তোমাৰ এজন ব্যক্তি বা মানুহৰ এটা সমষ্টিয়ে এটা পজিশ্যনৰ পৰা আন এটা পজিশ্যনলৈ যি গতি কৰে, ব্যক্তিগতভাৱে বা সমূহীয়াভাৱে যি গতি কৰে, সেই গতি কৰাটোকে আমি ছ'চিয়েল মবিলিটি বুলি কোৱা হয়। আজি ইয়াতে তোমাৰ উল্লেখ কৰা মতে দ্য ইণ্ডিভিজুৱেলছ আৰ নৰ্মেলি ৰিকগনাইজড ইন ছ'চাইটি থ্ৰু ষ্টেটাছেছ দে অকুপাইড এণ্ড ৰুলছ দে ইনেক্ট। এতিয়া কথাটো হ'ল যে আমাৰ সমাজত যিবোৰ লোকে বসবাস কৰে, আমি যিবোৰ ব্যক্তি আমি আছোঁ সমাজত, এই ব্যক্তিসকলক তোমাৰ কি কৰা হৈছে যে উই আৰ নৰ্মেলি ৰিকগনাইজড ইন ছ'চাইটি থ্ৰু ষ্টেটাছেছ ডেট উই হেভ অকুপাইড এণ্ড দ্য ৰুলছ ডেট উই পাৰফৰ্ম। আমি যিখিনি তোমাৰ প্ৰস্তুতি আমি লাভ কৰি থাকোঁ, বা আমি প্ৰস্তুতি লাভৰ জৰিয়তে বা সেই প্ৰস্তুতিৰ জৰিয়তে আমি যিখিনি ভূমিকা আমি পালন কৰি থাকোঁ, তাৰ জৰিয়তে কি কৰা হয় যে আমাক ব্যক্তিসকলক সমাজত ৰিকগনাইজ কৰা হয়। গতিকে ইয়াতে কি কৰা হৈছে, সেইকাৰণে উল্লেখ কৰা হৈছে এটা কথা যে ইণ্ডিভিজুৱেলছ আৰ নৰ্মেলি ৰিকগনাইজ ইন ছ'চাইটি থ্ৰু ষ্টেটাছেছ দে অকুপাইড এণ্ড ৰুল দে ইনেক্ট। এতিয়া আনহাতে আমি এটা কথা সকলোৱে জানো যে নট অনলি ছ'চাইটি ইজ ডাইনেমিক বাট অলছ' দ্য ইণ্ডিভিজুৱেলছ আৰ ডাইনেমিক। এতিয়া আমি সকলোৱে জানো যে এইটো কথা যে সমাজ পৰিৱৰ্তনশীল, বিভিন্ন সময়ৰ পৰিৱৰ্তনৰ লগে লগে সমাজ এখন পৰিৱৰ্তন হৈ আহিছে, সমাজ এখনে এটা অৱস্থাৰ পৰা আন এটা অৱস্থালৈ গতি কৰি আহিছে। এক্সাম্পল হিচাপে আমি পৰম্পৰাগত সমাজৰ পৰা বৰ্তমান আধুনিক সমাজলৈ যি পৰিৱৰ্তন হৈছে, সেইটো কথা আমি উল্লেখ কৰিব পাৰোঁ। গতিকে ইয়াতে কৈছে যে নট অনলি ছ'চাইটি ইজ ডিনামিক বাট অলছ' দ্য ইণ্ডিভিজুৱেলছ আৰ ডিনামিক। ইয়াত কৈছে যে অকল তোমাৰ সমাজখনেই নহয়, সমাজত বসবাস কৰা লোকসকলেও তোমাৰ কি হয়, পৰিৱৰ্তন হয়। সমাজৰ লোকসকলেও এটা অৱস্থাৰ পৰা আন এটা অৱস্থালৈ গতি কৰে। সেইকাৰণে আমি ক'ব পাৰোঁ যে নট অনলি ছ'চাইটি ইজ ডিনামিক বাট অলছ' দ্য ইণ্ডিভিজুৱেলছ লিভিং ইন দ্য ছ'চাইটি আৰ ডিনামিক। এতিয়া সেইকাৰণে আনহাতে ইয়াতে কৈছে যে ছ'চিয়েল মবিলিটি মিন মুভ ফ্ৰম লোৱাৰ পজিশ্যন টু হায়াৰ পজিশ্যন, ছিকিউৰ প্ৰিভিয়াছ জব ফ্ৰম এন ইনফেৰিয়ৰ ওৱান। এতিয়া যদিও তোমাৰ কি হৈছে যে আমি ছ'চিয়েল মবিলিটি সম্পৰ্কত লাষ্ট ক্লাছতো আমি আলোচনা কৰিছিলোঁ যে ছ'চিয়েল মবিলিটি মিন মুভমেণ্ট অফ পাৰ্চনছ ফ্ৰম লোৱাৰ টু হায়াৰ অৰ হায়াৰ টু লোৱাৰ। ইয়াতে উল্লেখ কৰা পুনৰবাৰ ইয়াতে উল্লেখ কৰিছোঁ যে ছ'চিয়েল মবিলিটি মিন মুভ ফ্ৰম লোৱাৰ পজিশ্যন টু হায়াৰ পজিশ্যন অৰ ছিকিউৰ প্ৰিভিয়াছ জব ফ্ৰম এন ইনফেৰিয়ৰ ওৱান। বেচিকেলি তোমাৰ কি হয় যে আমাৰ যিটো ধাৰণা থাকে, সেই ধাৰণাটোৱে এইটোহে বুজায় যে ছ'চিয়েল মবিলিটি
মানে তোমাৰ কি হ'ব যে সদায় মানুহে আপৱাৰ্ডলি যিটো মুভমেণ্ট হয় আপৱাৰ্ডলি যিটো মবিলিটি হয় সেইটোকে আমি মবিলিটি বুলি আমি ক'বলৈ বিচাৰোঁ কিন্তু ইয়াৰ লগতে কিন্তু আমি এইটো কথাটো পাহৰি গ'লে নহ'ব যে ছ'চিয়েল মবিলিটি অলছ' মিন মুভমেণ্ট অফ পাৰ্চনছ ফ্ৰম হায়াৰ টু লৱাৰ কিন্তু ইয়াতে এটা কথা উল্লেখ কৰিছে যে ছ'চিয়েল মবিলিটি মিন মুভ ফ্ৰম লৱাৰ পজিশ্যন টু হায়াৰ পজিশ্যন নিম্ন অৱস্থাৰ পৰা উচ্চ অৱস্থালৈ যোৱাটোক মবিলিটি বুলি কোৱা হয় লগতে তোমাৰ কি আছে যে ছিকিউৰ প্ৰিভিয়াছলি জব ফ্ৰম এন ইনফেৰিয়ৰ ওৱান তাৰমানে তোমাৰ যিটো আমি বৰ্তমান সময়ত যিটো জব লৈ আছোঁ ধৰা সেইটো এটা যদি ইনফেৰিয়ৰ হয় সেইটো যদি ছিকিউৰ নহয় তেনেহ'লে আমি যিটো পৰৱৰ্তী পৰ্যায়ত আমি যদি আমাৰ জবটো আমাৰ অকুপেশ্যনটো যদি আমি ছিকিউৰ কৰিবলৈ বিচাৰোঁ অলপ যদি ছুপিৰিয়ৰ কৰিবলৈ বিচাৰোঁ আৰু তাৰ আশাৰে যিটো তোমাৰ কি কৰা হয় গতি কৰা হয় সেইটোকো আমি কি বুলি কৈছোঁ যে ছ'চিয়েল মবিলিটি বুলি আমি ক'ব পাৰোঁ Does people in society continue to move up and down the status scale? This movement is called social mobility. আৰু সেইকাৰণে তোমাৰ কি কৰা হৈছে যে মানুহৰ নিজৰ যিটো সমাজত যিটো পজিশ্যন থাকে সেই পজিশ্যনটো উচ্চ কৰিবৰ কাৰণে সদায় চেষ্টা কৰি থাকে কোনেও তোমাৰ নিজৰ পজিশ্যন নিম্ন কৰিবলৈ চেষ্টা নকৰে সকলো মানুহে তোমাৰ কি কৰা হয় যে নিজৰ প্ৰস্তুতিটো নিজৰ পজিশ্যনটো নিজৰ যিটো জব আছে সেইটো ছিকিউৰ কৰিবৰ কাৰণে সদায় প্ৰচেষ্টা চলায় কিন্তু কিবা কাৰণত ধৰা অনাকাংক্ষিত কিছুমান কাৰণত হয়তো কিছুমান মানুহে হায়াৰ পজিশ্যন বা লোৱাৰ পজিশ্যনলৈ গতি কৰিব পাৰে বা কিছুমান মানুহে এটা ছিকিউৰ জবৰ পৰা ইনফেৰিয়ৰ বা ইনছিকিউৰ জব এটালৈ গতি কৰিব পাৰে গতিকে আমি যিহেতু মানুহৰ যিটো আকাংক্ষা থাকে মানুহৰ যিটো ইচ্ছা থাকে সেই ইচ্ছাটো সদায় তোমাৰ কি হয় যে দে অলৱেজ ৱান্ট টু মুভ ফ্ৰম লোৱাৰ টু হায়াৰ গতিকে সিহঁতে কৈছে যে ডাজ পিপল ইন ছ'চাইটি কণ্টিনিউ টু মুভ আপ এণ্ড ডাউন দ্য ষ্টেটাছ স্কেল দিছ মুভমেণ্ট ইজ কল্ড ছ'চিয়েল মবিলিটি গতিকে ইয়াত কৈছে যে এনেধৰণে তোমাৰ কি কৰা হয় মানুহে যেতিয়া নিজৰ যিটো প্ৰস্তুতি যিটো স্কেল থাকে সেই প্ৰস্তুতি স্কেলত যেতিয়া তোমাৰ ঊৰ্ধ্বমুখী বা অধমুখীভাৱে গতি কৰি থাকে তেতিয়া সেই গতিশীলতাটোকে আমি কি বুলি কৈছোঁ ছ'চিয়েল মবিলিটি বুলি আমি ক'ব পাৰোঁ দ্য ষ্টাডি অফ ছ'চিয়েল মবিলিটি ইজ এন ইম্পৰ্টেণ্ট এছপেক্ট অফ ছ'চিয়েল ইনষ্টিটিউশ্যন উই অল ন' এবাউট দিছ that the study of social mobility or the concept of social mobility is an important aspect of social stratification. এতিয়া যেহেতু প্ৰথমতে কৈছিলোঁ যে দুই এটা ডেফিনেশ্যন মই তোমালোকৰ লগত আলোচনা কৰিম পুনৰ ইয়াতে তোমাৰ এই যিকেইটা ডেফিনেশ্যন তোমালোকৰ ইয়াত উল্লেখ কৰা হৈছে এই ডেফিনেশ্যনকেইটা মোৰ পূৰ্বৰ ক্লাছত উল্লেখ কৰা নাছিলোঁ ইয়াত কৈছে যে ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এ পাৰ্চন অৰ পাৰ্চনছ ফ্ৰম ওৱান ছ'চিয়েল ষ্টেটাছ টু আনাডাৰ তাৰমানে তোমাৰ কি আছে ছ'চিয়েল মবিলিটি মানে আমি এইটো বুজোঁ এইটো এটা মুভমেণ্টক বুজোঁ এজন ব্যক্তিয়ে হওক বা ব্যক্তিৰ এটা সমষ্টিয়ে হওক ফ্ৰম ওৱান ছ'চিয়েল ষ্টেটাছ টু আনাডাৰ তাৰমানে এটা সামাজিক প্ৰস্তুতিৰ পৰা আন এটা সামাজিক প্ৰস্তুতিলৈ মানুহে যেতিয়া ব্যক্তিগত বা সমূহীয়াভাৱে যেতিয়া মানুহে গতি কৰে তেতিয়া সেইটোক আমি ছ'চিয়েল মবিলিটি বুলি ক'ব পাৰোঁ এণ্ড দিছ ডেফিনেশ্যন ৱাজ গিভেন বাই ৱালেছ এণ্ড ৱালেছ তাৰপিছত আন এটা ডেফিনেশ্যন আমি পাইছোঁ সেইটোত কৈছে যে ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এন ইণ্ডিভিজুৱেল অৰ গ্ৰুপ ফ্ৰম ওৱান ছ'চিয়েল পজিশ্যন ক্লাছ অৰ ছ'চিয়েল ষ্ট্ৰেটাম টু আনাডাৰ দিছ ডেফিনেশ্যন ইজ completely similar to the definition discussed some time ago তাৰমানে তোমাৰ কি হয় ৱালেছে যিটো ডেফিনেশ্যন দিছিলে সেই ডেফিনেশ্যনটোৰ লগত এই ডেফিনেশ্যনটো একেই তাৰমানে WP স্কট এণ্ড ৱালেছৰ যিটো ডেফিনেশ্যন সেই ডেফিনেশ্যন দুইটাৰ পৰা একেই কাৰণ WP স্কটেও তোমাৰ কৈছে যে ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এন ইণ্ডিভিজুৱেল অৰ গ্ৰুপ ফ্ৰম ওৱান ছ'চিয়েল পজিশ্যন ক্লাছ অৰ ছ'চিয়েল ষ্ট্ৰেটাম টু আনাডাৰ ঠিক একেধৰণে ৱালেছেও সেইটো কথাটো কৈছে যে ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এ পাৰ্চন অৰ পাৰ্চনছ ফ্ৰম ওৱান ছ'চিয়েল ষ্টেটাছ টু আনাডাৰ গতিকে এটা অৱস্থাৰ পৰা বা এটা প্ৰস্তুতিৰ পৰা এটা শ্ৰেণীৰ পৰা এটা তোমাৰ ষ্টেটামৰ পৰা আন এটা ষ্টেটাম আন এটা ক্লাছ বা আন এটা পজিশ্যন বা আন এটা ষ্টেটাছলৈ মানুহে ব্যক্তিগতভাৱে বা সমূহীয়াভাৱে যি গতি কৰে সেই গতিশীলতাকে আমি ছ'চিয়েল মবিলিটি বুলি ক'ব পাৰোঁ Thus, it is clear that social mobility means movement of an individual or group from one social position or status to another. গতিকে এই যি দুটা ডেফিনেশ্যন আমি তোমাৰ উল্লেখ কৰিলোঁ সেই ডেফিনেশ্যন দুটাৰ পৰা বা আমি পূৰ্বৰ ক্লাছত যিখিনি কথা আলোচনা কৰিছিলোঁ সেই সকলোখিনিৰ পৰা আমি এইটো কথা উল্লেখ কৰিব পাৰোঁ যে ছ'চিয়েল মবিলিটি is a movement of an individual or a group of persons or individual from one social position or status to another তাৰমানে এটা অৱস্থাৰ পৰা আন এটা অৱস্থালৈ এটা প্ৰস্তুতিৰ পৰা আন এটা প্ৰস্তুতিলৈ
যেতিয়া মানুহে ব্যক্তিগতভাৱে বা সমূহীয়াভাৱে এটা পজিশ্যনৰ পৰা আন এটা পজিশ্যনলৈ গতি কৰিব তেতিয়া সেইটোক আমি ছ'চিয়েল মবিলিটি বুলি ক'ব পাৰোঁ। এক্সাম্পল হিচাপে দিছে ইয়াতে প'ৰ পিপুল মে বিকাম ৰিচ, তাৰমানে এজন দুখীয়া মানুহ তোমাৰ কি হ'ব পাৰে, ধনী হ'ব পাৰে। দ্য বেংক পিয়ন মে বিকাম বেংক অফিচাৰ্ছ, এজন বেংকত কৰ্মৰত চতুৰ্থ বৰ্গৰ চাকৰিয়াল এজন হয়তো তোমাৰ কি হ'ব পাৰে, তেওঁ বেংকৰ অফিচাৰ হিচাপে তেওঁ প্ৰমোশ্যন হ'ব পাৰে বা নিজৰ ব্যক্তিগত তেওঁৰ গুণাগুণৰ জৰিয়তে তেওঁ তাত যোগ্যতা অৰ্জন কৰি হয়তো অফিচাৰ হ'ব পাৰে। ফাৰ্মাৰ এজন তোমাৰ মিনিষ্টাৰ হ'ব পাৰে, এজন খেতিয়কো তোমাৰ মিনিষ্টাৰ হ'ব পাৰে। এণ্ড এ পিটি বিজনেছমেন মে বিকাম এ বেংক্ৰাফ্ট এণ্ড ছ' অন, তাৰমানে এজন সৰু সুৰা এজন ব্যৱসায়ীও তোমাৰ কি হ'ব পাৰে, এজন বৃহৎ ব্যৱসায়ীলৈ পৰিণত হ'ব পাৰে। গতিকে দিজ আৰ চাম এক্সাম্পলছ অফ ছ'চিয়েল মবিলিটি এণ্ড দিজ অল আৰ দ্য এক্সাম্পলছ অফ আপৱাৰ্ড ছ'চিয়েল মবিলিটি। এতিয়া আনহাতে যিহেতু আমি ইয়াতে উল্লেখ কৰিছিলোঁ যে ছ'চিয়েল মবিলিটি মিনছ এ মুভমেণ্ট অফ এ পাৰ্চন অৰ গ্ৰুপ অফ পাৰ্চনছ ফ্ৰম ওৱান ছ'চিয়েল ষ্টেটাছ টু আনাডাৰ। গতিকে এই কথাটোৰ পৰা আমাৰ এটা কথা আমি ইংগিত এটা পাইছোঁ যে ছ'চিয়েল মবিলিটিটো পাৰ্চনেল লেভেলতো হ'ব পাৰে, ইণ্ডিভিজুৱেল লেভেলতো হ'ব পাৰে বা গ্ৰুপ লেভেলতো হ'ব পাৰে। গতিকে মোৰ পৰৱৰ্তী যিখন শ্লাইড আছে সেই শ্লাইডখনত আমি এটা কথা ডিছকাছ কৰিবলৈ লৈছোঁ, সেইটো হৈছে যে ইণ্ডিভিজুৱেল এণ্ড গ্ৰুপ মবিলিটি। হোৱাট ইজ ইণ্ডিভিজুৱেল মবিলিটি এণ্ড হোৱাট ইজ গ্ৰুপ মবিলিটি। এতিয়া ইয়াত কৈছে যে মবিলিটি কেন টেক প্লেচ এট দ্য ইণ্ডিভিজুৱেলছ এজ ৱেল এজ গ্ৰুপ লেভেল। ইট মে টেক প্লেচ এট দ্য লেভেল অফ ইণ্ডিভিজুৱেলছ গ্ৰুপ অৰ ছ'চাইটিছ। তাৰমানে তোমাৰ কি হয় যে আমি পূৰ্বতে উল্লেখ কৰিলোৱে যে তোমাৰ কি হয়, এজন মানুহে যেতিয়া এটা পজিশ্যনৰ পৰা আন এটা পজিশ্যনলৈ গতি কৰিব সেইটোকো আমি মবিলিটি বুলি কওঁ, আৰু যিটো আমি কি বুলি কৈছোঁ ইণ্ডিভিজুৱেল মবিলিটি বুলি আমি ক'ব পাৰোঁ। ঠিক তেনেদৰে তোমাৰ কি হয়, এজন ব্যক্তিগতভাৱে নহয় যদি এটা মানুহৰ সমষ্টি যদি সমূহীয়াভাৱে বা এখন সমাজ যদি তোমাৰ গোটেই সমাজখনে যদি তোমাৰ কি হৈ যায়, তোমাৰ সমূহীয়াভাৱে যদি তোমাৰ কি হয় এটা পজিশ্যনৰ পৰা আন এটা পজিশ্যনলৈ গুচি যায় তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ গ্ৰুপ মবিলিটি বুলি ক'ব পাৰোঁ। গতিকে আমি ইয়াত উল্লেখ কৰিছোঁ যে মবিলিটি কেন টেক্স প্লেচ এট দ্য ইণ্ডিভিজুৱেলছ এজ ৱেল এজ গ্ৰুপ লেভেলছ। ইট মে টেক্স প্লেচ এট দ্য লেভেল অফ ইণ্ডিভিজুৱেলছ গ্ৰুপ এণ্ড ছ'চাইটিছ। এতিয়া ইণ্ডিভিজুৱেল মবিলিটি, এটা ইণ্ডিভিজুৱেল মবিলিটি এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে হুৱেন ইণ্ডিভিজুৱেলছ গেট ইন টু ছিটছ অফ পলিটিকেল পজিশ্যন। যেতিয়া তোমাৰ কি হয় এজন সাধাৰণ মানুহ, আমি পূৰ্বৰ শ্লাইডখনত আমি উল্লেখ কৰিছিলোঁ যে তোমাৰ কি হ'ব পাৰে, এজন ফাৰ্মাৰ তোমাৰ মিনিষ্টাৰ হ'ব পাৰে বুলি। গতিকে ইয়াত কৈছে যে হুৱেন ইণ্ডিভিজুৱেল গেট ইন টু ছিটছ অফ পলিটিকেল পজিশ্যন। এজন কৃষক যদি বা কৃষক নহ'লেও অন্য এজন ব্যক্তি যদি তোমাৰ কি হয় তেওঁ পলিটিকেল কিবা পজিশ্যন এটা যদি লাভ কৰে তেনেহ'লে তেওঁ কি হ'ব, তেওঁৰ এইটো আপৱাৰ্ড মবিলিটি হ'ব। তেওঁ ফাৰ্মাৰৰ পৰা যদি এজন তোমাৰ পলিটিকেল এজন মিনিষ্টাৰ যদি হয়, এজন MLA যদি হয়, এজন যদি MP হয় বা কিবা যদি পলিটিকেল পজিশ্যন এটা ভাল পজিশ্যন এটা তেওঁ যদি লাভ কৰিবলৈ সক্ষম হয় তেনেহ'লে আমি সেইটোক কি বুলি কৈছোঁ, তেওঁৰ সেইটোক আপৱাৰ্ড মবিলিটি বুলি ক'ব পাৰোঁ। আৰু এই যিটো তেওঁ ব্যক্তিগতভাৱে যিটো মবিলিটি তেওঁৰ হৈছে সেই মবিলিটিটোক আমি ইণ্ডিভিজুৱেল মবিলিটি বুলি ক'ব পাৰোঁ। দে আৰ ছেইড টু হেভ এচিভড ইণ্ডিভিজুৱেল মবিলিটি। তাৰমানে অৰ্থাৎ যিহেতু ব্যক্তিজনেহে তেওঁ ফাৰ্মাৰৰ পৰা তেওঁ কি হৈছে যে মিনিষ্টাৰ বা MLA বা MP বা অন্য কিবা গুৰুত্বপূৰ্ণ কিবা পদবী এটা লাভ কৰিছে, গতিকে সেই ব্যক্তিজনৰহে তাত কি হৈছে মবিলিটিটো হৈছে। আনহাতে যিটো গ্ৰুপ মবিলিটি বুলি যিটো কৈছে যে লাইক ইণ্ডিভিজুৱেলছ ইভেন গ্ৰুপছ অলছ' এটেইন হাই ছ'চিয়েল মবিলিটি। তাৰমানে অকল ইণ্ডিভিজুৱেল বুলিয়ে নহয়, এটা কেতিয়াবা তোমাৰ কি হয় এটা গ্ৰুপ সমূহীয়াভাৱে এখিনি মানুহেও তোমাৰ কি হয় যে তোমাৰ নিম্ন অৱস্থাৰ পৰা উচ্চ অৱস্থালৈ গতি কৰিব পাৰে বা উচ্চ অৱস্থাৰ পৰা নিম্ন অৱস্থালৈ গতি কৰিব পাৰে। এক্সাম্পল হিচাপে দুটা কমিউনিটিৰ কথা ইয়াতে কৈছে যে দ্য জিউজ এজ এ কমিউনিটি ইন আমেৰিকা এণ্ড পাৰ্চিছ এজ এ গ্ৰুপ ইন ইণ্ডিয়া। এই দুটা কমিউনিটি তোমাৰ কি হয় তোমাৰ সমূহীয়াভাৱে তোমাৰ কি হৈছে আমেৰিকাত আৰু ইণ্ডিয়াত ক্ৰমান্বয়ে তোমাৰ মুভমেণ্ট হৈছিল, মবিলিটি হৈছিল, আৰু এই মবিলিটিটোক আমি আপৱাৰ্ড মবিলিটি বুলি কওঁ। আৰু এই আপৱাৰ্ড যিটো মবিলিটি তেওঁলোকৰ মাজত হৈছিল যিহেতু কমিউনিটি ৱাইজ হৈছিল, গতিকে সেইটোক আমি গ্ৰুপ মবিলিটি বুলি কৈছোঁ। তাৰমানে ইয়াতে এজন মানুহ হোৱা নাই, সমগ্ৰ কমিউনিটিটো তোমাৰ তেওঁলোকৰ আপৱাৰ্ড মবিলিটি হৈছিল। ফৰ এক্সাম্পল হিচাপে আমি কৈছোঁ যে হেভ বিন এবল টু এটেইন এ ৰিলেটিভলি হাই পজিশ্যন ইন দিয়াৰ ৰেচপেক্টিভ ছ'চাইটিছ। তাৰমানে দ্য জিউজ ইন আমেৰিকা or the Parsis in India, they have been able to attain a relatively high position in their respective societies or in America or in India. গতিকে তেওঁলোকৰ যিটো আগৰ যিটো অৱস্থা আছিল সেই অৱস্থাটোত তেওঁলোকে কি হয় যে সমূহীয়াভাৱে কমনলি গ্ৰুপলি ইন কমিউনিটি লেভেল তেওঁলোকৰ যিটো পজিশ্যন আছিল সেইটো উন্নত হ'ল। গতিকে তেওঁলোকৰ যিটো মবিলিটি হৈছে সেই মবিলিটিটোক আমি গ্ৰুপ মবিলিটি বুলি আমি ক'ব পাৰোঁ। এতিয়া আজি যিটো তোমাৰ মূল বিষয় আছিল আমাৰ আলোচনা কৰিব লগা, সেইটো হৈছে যে টাইপছ অফ ছ'চিয়েল মবিলিটি।
এতিয়া ইয়াত তোমাৰ কি আছে যে টাইপছ অফ ছ'চিয়েল মবিলিটি সম্পৰ্কত যে ইয়াত উল্লেখ কৰিছে যে সৰকিন হেজ ডিষ্টিংগুইছ বিটুইন টু টাইপছ অফ ছ'চিয়েল মবিলিটি মেইনলি ভাৰ্টিকেল ছ'চিয়েল মবিলিটি এণ্ড হৰাইজেণ্টেল ছ'চিয়েল মবিলিটি দিছ টাইপ ইজ নৰ্মেলি ফ'ল'ড বাই দ্য আদাৰ ছ'চিয়লজিষ্ট অলছ' তাৰমানে যিটো আমাৰ পিতৃম সৰকিন বুলি যিজন আমাৰ সমাজতত্ত্ববিদ আছে তেওঁ ছ'চিয়েল মবিলিটি সম্পৰ্কত আলোচনা কৰোঁতে হি হেজ আইডেণ্টিফাইড অৰ হি হেজ ক্লাছিফাইড ছ'চিয়েল মবিলিটি ইনটু টু মেইন টাইপছ এণ্ড দিছ টু টাইপছ আৰ ভাৰ্টিকেল ছ'চিয়েল মবিলিটি এণ্ড হৰাইজেণ্টেল ছ'চিয়েল মবিলিটি গতিকে আৰু তেওঁৰ যিটো দুটা ভাগ কৰিছিলে সেই ভাগ দুটাকে অন্যান্য ছ'চিয়লজিষ্টসকলেও মানি চলে বা সেইটো ফ'ল' কৰে দেন হোৱাট ইজ ভাৰ্টিকেল ছ'চিয়েল মবিলিটি ইয়াতে কৈছে যে ভাৰ্টিকেল ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এন ইণ্ডিভিজুৱেল অৰ পিপুল অৰ গ্ৰুপ ফ্ৰম ওৱান ষ্টেটাছ টু আনাডাৰ তাৰমানে ভাৰ্টিকেল মবিলিটি তোমাৰ কি হয় যে it refers to the movement of an individual or people or group from one status to another. It involves change in class, occupations or power positions. For example, movement from poor class to middle class, from occupation laborer to bank clerk. কিন্তু ইয়াত তোমাৰ কি হৈছে যে এইটো ঊৰ্ধ্বমুখী তোমাৰ এইটো তোমাৰ কি ভাৰ্টিকেল যিটো ছ'চিয়েল মবিলিটি আছে সেই ভাৰ্টিকেল ছ'চিয়েল মবিলিটি তোমাৰ কি আছে যে এইটো তোমাৰ কৈছে যে ভাৰ্টিকেল ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এন ইণ্ডিভিজুৱেল অৰ পিপুল অৰ গ্ৰুপ ফ্ৰম ওৱান ষ্টেটাছ টু আনাডাৰ এটা পৰিস্থিতিৰ পৰা যেতিয়া উচ্চই হওক বা নিম্নই হওক আন এটা পৰিস্থিতিলৈ তোমাৰ যেতিয়া গতি কৰিব তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ ভাৰ্টিকেল ছ'চিয়েল মবিলিটি বুলি কোৱা হয় ইট ইনভলভছ চেঞ্জ ইন ক্লাছ তাৰমানে যেতিয়া তোমাৰ ভাৰ্টিকেল মবিলিটি হয় তেনেহ'লে তোমাৰ কি হ'ব যে এজন ব্যক্তি ইণ্ডিভিজুৱেল লেভেলতে হওক বা গ্ৰুপ লেভেলতে হওক বা তোমাৰ সমূহীয়াভাৱে হওক তেওঁলোকে কি হয় যে ইট ইনভলভছ চেঞ্জ ইন ক্লাছ তেওঁৰ শ্ৰেণীটো কি হ'ব পৰিৱৰ্তন হ'ব ইট অলছ' ইনভলভছ দ্য চেঞ্জ ইন অকুপেশ্যন অৰ পাৱাৰ পজিশ্যন তাৰমানে যেতিয়াই ভাৰ্টিকেল মবিলিটি হৈ যায় হয় তেওঁলোকৰ কি হয় যে ক্লাছ অকুপেশ্যন পাৱাৰ পজিশ্যনৰ চেঞ্জ আহিবই আৰু এই চেঞ্জটো তোমাৰ কি হ'ব হয় ওপৰলৈ যাব নতুবা তললৈ আহিব গতিকে আমি সেইকাৰণে কৈছোঁ যে ভাৰ্টিকেল ছ'চিয়েল মবিলিটি ৰেফাৰ্ছ টু দ্য মুভমেণ্ট অফ এন ইণ্ডিভিজুৱেল অৰ পিপুল অৰ গ্ৰুপ ফ্ৰম ওৱান ষ্টেটাছ টু আনাডাৰ তাৰমানে এটা পৰিস্থিতিৰ পৰা আন এটা পৰিস্থিতিলৈ মানুহে যেতিয়া গতি কৰিব তেতিয়া সেই মবিলিটিটোক আমি ভাৰ্টিকেল মবিলিটি বুলি ক'ব পাৰোঁ আৰু যেতিয়াই ভাৰ্টিকেল মবিলিটি হ'ব তেতিয়া কি হ'ব যে তোমাৰ সেই ব্যক্তিজনৰ বা সেই ব্যক্তিসকলৰ তেওঁলোকৰ যিটো শ্ৰেণী আছিল তেওঁলোকৰ পূৰ্বতে যিটো ক্লাছ আছিল তেওঁলোকৰ পূৰ্বতে যিটো অকুপেশ্যনছ আছিল তেওঁলোকৰ যিটো পাৱাৰ পজিশ্যন আছিল তেওঁলোকৰ যিমান ক্ষমতা আছিল ডেফিনেটলি তাতকৈ কম হ'ব নতুবা তাতকৈ বেছি হ'ব এতিয়া সেইকাৰণে এক্সাম্পল হিচাপে কৈছে যে মুভমেণ্ট ফ্ৰম প'ৰ ক্লাছ টু মিডল ক্লাছ যেতিয়া এজন মানুহে বা এটা গ্ৰুপে তোমাৰ কি কৰিব দুখীয়া শ্ৰেণীৰ পৰা যেতিয়া প'ৰ শ্ৰেণীৰ পৰা যদি লোৱাৰ ক্লাছৰ পৰা যেতিয়া তোমাৰ মিডল ক্লাছলৈ গতি কৰিব তেতিয়া এইটোৱে কি কৰিব ইট ইণ্ডিকেটছ দেয়াৰ ভাৰ্টিকেল ছ'চিয়েল মবিলিটি ফ্ৰম অকুপেশ্যন লেবাৰ টু বেংক ক্লাৰ্ক যদি অকুপেশ্যনেল লেবাৰ এজনৰ পৰা যদি তোমাৰ বেংক ক্লাৰ্ক হৈ যায় তেনেহ'লে ডেফিনেটলি ইট অলছ' ইণ্ডিকেটছ আপৱাৰ্ড ছ'চিয়েল মবিলিটি অৰ ইট ইজ ন'ন এজ ভাৰ্টিকেল ছ'চিয়েল মবিলিটি আনহাতে তেওঁৰ যিটো আন এটা যিটো ভাগ কৈছিল সেই ভাগটো হৈছে যে হৰাইজেণ্টেল ছ'চিয়েল মবিলিটি ইয়াত কৈছে যে হৰাইজেণ্টেল মবিলিটি ইজ চেঞ্জ ইন পজিশ্যন উইদাউট দ্য চেঞ্জ ইন ষ্টেটাছ তাৰমানে যিটো ভাৰ্টিকেল ছ'চিয়েল মবিলিটি আছিল সেইটো হৈছে এজন মানুহৰ তেওঁৰ ষ্টেটাছত চেঞ্জ হ'বই লাগিলে ষ্টেটাছটো ওপৰলৈ যাওক বা তললৈ যাওক কিন্তু নেক্সট যিটো আমি হৰাইজেণ্টেল ছ'চিয়েল মবিলিটিৰ কথা কৈছোঁ ইয়াতে পিতৃম সৰকিনে উল্লেখ কৰিছে যে হৰাইজেণ্টেল মবিলিটি ইজ চেঞ্জ ইন পজিশ্যন উইদাউট চেঞ্জ ইন ষ্টেটাছ তাৰমানে মানুহজনৰ যিটো পজিশ্যন আছে সেই পজিশ্যনটো উইদাউট চেঞ্জিং হিজ ষ্টেটাছ তেওঁ বসবাস কৰা এৰিয়াটোহে কি হয় তাৰ চেঞ্জ হয় ইট ইণ্ডিকেটছ এ চেঞ্জ ইন পজিশ্যন উইদিন দ্য ৰেঞ্জ অফ দ্য ছেইম পজিশ্যন অৰ ষ্টেটাছ তাৰমানে তেওঁ হয়তো একেটা পজিশ্যনত থাকি বা একেটা ষ্টেটাছত থাকি তেওঁ এডোখৰ অঞ্চলৰ পৰা আন এটা অঞ্চললৈ তেওঁ যাবগৈ পাৰে গতিকে তোমাৰ কি হয় এনেধৰণৰ যিবোৰ মবিলিটি হয় যিটো জিঅ'গ্ৰাফিকেল যিটো তেওঁৰ যিটো এৰিয়াত তেওঁ বসবাস কৰিছিলে সেই এৰিয়াটো যেতিয়া চেঞ্জ হয় তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ হৰাইজেণ্টেল ছ'চিয়েল মবিলিটি বুলি ক'ব পাৰোঁ ইট ইজ মুভমেণ্ট ফ্ৰম ওৱান ষ্টেটাছ টু ইটছ ইকুইভেলেণ্ট তাৰমানে এটা একেই সমপৰ্যায়ৰ এটা ষ্টেটাছতে তোমাৰ কি হয় যে যেতিয়া মানুহজনৰ মবিলিটি হয় তেতিয়া সেইটোক তোমাৰ এটা হৰাইজেণ্টেল মবিলিটি বুলি কোৱা হৈছে এই দুটা এক্সাম্পল তোমালোকে চালে তোমাৰ কি হৈ যাব এই হৰাইজেণ্টেল মবিলিটি কনচেপ্টটো ক্লিয়াৰ হৈ যাব এক্সাম্পল হিচাপে দিছে এটা যে এই কলেজ গ্ৰেজুৱেট উইদিন এ ডিগ্ৰী
of chemistry working in Goethe Research Chemical Institute, and after a year he finds that the work seems dull, repetitive, with no improvement in sight. And then he became a professor in chemistry at a nearby university. তাৰমানে তেওঁৰ যিটো এটা তোমাৰ কি হয় যে যিটো ৰিচাৰ্চ কেমিকেল ইনষ্টিটিউট এটা তেওঁৰ যিটো কাম কৰিছিল, সেই কাম কৰোঁতে তেওঁৰ যিটো অৱস্থা আছিল, যিটো প্ৰস্তুতি তেওঁৰ ষ্টেটাছ তেওঁ লাভ কৰি আছিল, সেই একেটা ষ্টেটাছ তেওঁ কি হৈছে যে এখন ইউনিভাৰ্চিটি তেওঁ পালেগৈ। গতিকে ষ্টেটাছটোৰ চেঞ্জ নহয় পিনি তেওঁৰ যিটো কৰ্মক্ষেত্ৰ আছে, সেই কৰ্মক্ষেত্ৰটোহে তেওঁ কি কৰিছে, চেঞ্জ কৰিছে। গতিকে দিছ মে বি ট্ৰিটেড এজ এন এক্সাম্পল অফ হৰাইজণ্টেল মোবিলিটি। নেক্সট যিটো এক্সাম্পল দিছে কৈছে যে এন ইঞ্জিনিয়াৰ ৱৰ্কিং ইন এ ফেক্টৰী মে ৰিজাইন জব এণ্ড জইন আনাডাৰ ফেক্টৰী এজ এন ইঞ্জিনিয়াৰ। তেওঁ ইঞ্জিনিয়াৰ হৈ আছিল আগৰ ফেক্টৰীটো, আৰু নেক্সট যিটো ফেক্টৰীত তেওঁ জইন কৰিলে, সেই ফেক্টৰীটোতো তেওঁ ইঞ্জিনিয়াৰ হৈ থাকিল। একে তেওঁৰ দৰমহা, একে তেওঁ তোমাৰ কি হয় ষ্টেটাছ, একে তেওঁৰ ডিউটিজ তেওঁ কৰিবলগীয়া হ'ল। কিন্তু চেঞ্জ হ'ল কি যে তেওঁ এটা ফেক্টৰী ৰিজাইন কৰি পিনি বেলেগ এটা ফেক্টৰীলৈ আহিলে। তেওঁৰ তাৰমানে ফেক্টৰী যিটো কৰ্মক্ষেত্ৰ যিটো আছে, জিঅ'গ্ৰাফিকেল যিটো এৰিয়া আছে, সেই এৰিয়াটোহে তেওঁ চেঞ্জ হ'ল। এণ্ড মে ৱৰ্ক ইন মোৰ অৰ লেছ দ্য ছেম কেপাচিটি অৰ জইন এন ইঞ্জিনিয়াৰিং কলেজ এণ্ড ষ্টাৰ্ট ৱৰ্কিং এজ প্ৰফেচৰ। তেওঁৰ ষ্টেটাছটো একে থাকিব, গতিকে এইটোক আমি হৰাইজণ্টেল মোবিলিটি বুলি ক'ব পাৰোঁ। আনহাতে এই যিটো ভাৰ্টিকেল যিটো মোবিলিটি আছে, এই তোমাৰ ভাৰ্টিকেল মোবিলিটিটো তোমাৰ কি বুলি কৈছে যে পুনৰ কেইটামান ভাগত আমি ভাগ কৰিব পাৰোঁ। সেইকাৰণে ইয়াত কৈছে ফৰ্মছ অফ ভাৰ্টিকেল মোবিলিটি বুলি এই শ্লাইডখনত আমি উল্লেখ কৰিছোঁ। ইয়াতে কৈছে যে দ্য ফৰ্মছ অফ ভাৰ্টিকেল মোবিলিটি আৰ মে বি ক্লাছিফাইড ইনটু 5 টাইপছ। তাৰমানে তোমাৰ 5টা ভাগত এইটোক আমি ভাৰ্টিকেল মোবিলিটিক আমি ভাগ কৰিব পাৰোঁ। এণ্ড দিজ আৰ আপৱাৰ্ড মোবিলিটি, যিটো ঊৰ্ধ্বমুখী বুলি কৈছোঁ, ডাউনৱাৰ্ড মোবিলিটি, যিটো অধমুখী বুলি কৈছোঁ, নিম্নমুখী, ইণ্টাৰ জেনেৰেশ্যনেল মোবিলিটি, যিটো আন্তঃপুৰুষ গতিশীলতা বুলি কৈছে, ইণ্ট্ৰা জেনেৰেশ্যনেল মোবিলিটি, যিটো অন্তঃপুৰুষ গতিশীলতা বুলি কৈছে, আৰু যিটো ষ্ট্ৰাকচাৰেল মোবিলিটি, যিটো সংৰচনাত্মক গতিশীলতা বুলি কোৱা হৈছে। তো নেক্সট আমি এই আপৱাৰ্ড মোবিলিটি কাক কয়, ডাউনৱাৰ্ড মোবিলিটি কাক কয়, ইণ্টাৰ জেনেৰেশ্যনেল মোবিলিটি কাক কয়, ইণ্ট্ৰা জেনেৰেশ্যনেল মোবিলিটি কাক কয়, বা ষ্ট্ৰাকচাৰেল মোবিলিটি কাক কয়, সেইখিনি বিষয়ে আমি উল্লেখ কৰিম। এতিয়া প্ৰথম কথা আহক যে আপৱাৰ্ড মোবিলিটি। হোৱাট ইজ আপৱাৰ্ড মোবিলিটি? ইয়াত কৈছে যে দিছ টাইপ অফ মোবিলিটি ডিনোটছ ছ'চিয়েল ascendance. It denotes the said movement from lower social position or status to a higher social position or status. তাৰমানে এজন ব্যক্তি বা এটা সমূহে যেতিয়া নিম্ন এটা অৱস্থাৰ পৰা যেতিয়া উচ্চ অৱস্থালৈ গতি কৰিব, ফ্ৰম লোৱাৰ টু হায়াৰ, সেইটোক আমি আপৱাৰ্ড মোবিলিটি কৈছোঁ। যিহেতু ইয়াৰ নামটোৱে কৈছে আপৱাৰ্ড বা ঊৰ্ধ্বমুখী, গতিকে কি হ'ব লাগিব, মানুহজনে ডেফিনেটলি ফ্ৰম লোৱাৰ পজিশ্যন টু হায়াৰ পজিশ্যনলৈ গতি কৰিব লাগিব। ইট ৰিফ্লেক্টছ ছ'চিয়েল মুভমেণ্ট। ফৰ এক্সাম্পল এ ৰিটেইল বিজনেছমেন হু আৰ্ন lot of profit may become a wholesale businessman. তাৰমানে এটা ৰিটেইল তোমাৰ এজন ব্যৱসায়ী যেতিয়া হ'লচেল ব্যৱসায়ীলৈ তোমাৰ পৰিৱৰ্তন হয়, তেতিয়া সেইটোকো আমি কি বুলি কৈছোঁ, এটা আপৱাৰ্ড মোবিলিটি বুলি ক'ব পাৰোঁ। ইন দ্য ছেইম মেনাৰ দ্য চন অফ এ মেছন থ্ৰু এডুকেশ্যনেল এটেইনমেণ্ট বাই বিকাম এ ইউনিভাৰ্চিটি প্ৰফেচৰ। এজন মেছনৰ যিটো সন্তানে যদি তোমাৰ কি কৰা হয় যে ইউনিভাৰ্চিটি প্ৰফেচৰ হয়, ডেফিনেটলি তেওঁলোকৰ পৰিয়ালটো তোমাৰ কি হ'ব, আপৱাৰ্ড মোবিলিটি হ'ব। Both are example of upward mobility, indicates an improvement or ascendance in the status of the concerned person. তেওঁলোকৰ যিটো প্ৰত্যেকজন ব্যক্তিয়ে তেওঁ এজন লাগিলে ৰিটেইল ব্যৱসায়ী হওক, ৰিটেইল ব্যৱসায়ীজনে যেতিয়া হ'লচেল ব্যৱসায়ী হ'ব, এজন মেছনৰ সন্তানে যেতিয়া তোমাৰ কি হ'ব যে তেওঁ ইউনিভাৰ্চিটি প্ৰফেচৰ হ'ব, ডেফিনেটলি তেওঁলোকৰ মুভমেণ্টবোৰ কি হ'ব, আপৱাৰ্ড মুভমেণ্ট হ'ব। গতিকে দিছ ইজ কল্ড আপৱাৰ্ড মোবিলিটি। যিটো ডাউনৱাৰ্ড যিটো মোবিলিটি আছে, এইটোত কৈছে যে দিছ টাইপ অফ মোবিলিটি ডিনোটছ ছ'চিয়েল ডিচেণ্ডেঞ্চ or social failure on the part of the individual or group. Sometimes individual who fail to maintain their social, political and economic position and lost their statuses. গতিকে ইয়াত কি হৈছে যে এই যিটো ডাউনৱাৰ্ড যিটো মোবিলিটি আছে, এই ডাউনৱাৰ্ড মোবিলিটি কি কয় যে ইট ডিনোটছ ছ'চিয়েল ডিচেণ্ডেঞ্চ অৰ ছ'চিয়েল ফেইলাৰ। সামাজিকভাৱে যেতিয়া এজন ব্যক্তি ফেইলাৰ হয়, সামাজিকভাৱে যেতিয়া এজন মানুহ পতন হয়, তেতিয়া সেইটোক তোমাৰ কি আছে যে নিম্নমুখী হয়, তেতিয়া সেইটোক অধগামী হয়, তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ, ডাউনৱাৰ্ড মোবিলিটি বুলি কৈছোঁ। অন দ্য পাৰ্ট অফ ইণ্ডিভিজুৱেল অৰ গ্ৰুপ। আৰু এই যিটো লাইক আপৱাৰ্ড মোবিলিটি, দিছ ডাউনৱাৰ্ড মোবিলিটি অলছ' কেন টেক্স প্লেচ
as upward or as in individual or group level. Sometimes individuals who fail to maintain their social, political and economic position and lost their status. তাৰমানে কেতিয়াবা কেতিয়াবা কি হয়, কিছুমান মানুহে তেওঁৰ সামাজিক যিটো অৱস্থা থাকে, ৰাজনৈতিক বা ইকনমিক যিটো পজিশ্যন থাকে, সেইটো তেওঁলোকে মেইনটেইন কৰিব নোৱাৰে, আৰু মেইনটেইন কৰিব নোৱাৰাৰ লগে লগে তেওঁলোকৰ যিটো পূৰ্বৰ যিটো তেওঁলোকৰ ষ্টেটাছ আছিল, সেই ষ্টেটাছটো নিম্ন হৈ যায়. Often they stand to lose their position. For example, big businessmen who have invested huge money in business but face heavy loss. গতিকে হেভি লছ হোৱাৰ কাৰণে তেওঁ বিজনেছত তেওঁ ফেইল হ'ব পাৰে, গতিকে তেওঁৰ অৱস্থা বেয়া হ'ব, আৰ্থিকভাৱে তেওঁৰ অৱস্থা বেয়া হ'ব, গতিকে তেওঁৰ পজিশ্যনটো নিম্ন হ'ব. পিপল ইন হাই অফিচাৰ্ছ মাইট বি ডিনোটেড ডিউ টু দেয়াৰ কৰাপ্ট প্ৰেক্টিছ এণ্ড ছ' অন. যদি খুব দুৰ্নীতি কৰিবলৈ লয় এজন হাই লেভেলৰ অফিচাৰে, দুৰ্নীতি ধৰা পৰা পাছত যদি তেওঁ চাকৰি যদি হেৰুৱাবলগীয়া হয়, তেনেহ'লে কি হ'ব যে তেওঁৰ যিটো ছ'চিয়েল পজিশ্যন আগতে উচ্চ আছিল সেইটো নিম্ন হ'ব. গতিকে দিছ কাইণ্ড অফ মোবিলিটি can be described as downward mobility. Intergenerational mobility, আন্তঃপুৰুষ গতিশীলতা বুলি কৈছে. তাৰমানে ইয়াতে আন্তঃপুৰুষ এইকাৰণে কোৱা হয় যে ইয়াতে এটা জেনেৰেশ্যনত নহয়, দুটা তিনিটা জেনেৰেশ্যন. মই অলপ আগতে যিটো দিলোঁ যে এজন মেছনৰ সন্তানে ইউনিভাৰ্চিটি প্ৰফেচৰ হ'ব, সেইটো মেছনজনে তেওঁ নিজে হোৱা নাই, তেওঁৰ সন্তানে কৰিছে. পিতৃজনে নিজে কৰা নাই, তেওঁৰ সন্তানে কৰিছে. গতিকে তাত দুটা জেনেৰেশ্যন জড়িত হৈ আছে. গতিকে দিছ কাইণ্ড অফ mobility can be termed as intergenerational mobility. Let's see what is intergenerational mobility again. It refers to a change in the status of family members from one generation to the next. That is, a plumber's son become a Nazim of their community, but conductor's son become the chief minister of a state. গতিকে এনেধৰণে তোমাৰ কি হয় যে ইয়াত কৈছে যে এজন তোমাৰ কণ্ডাক্টৰৰ, বাছ কণ্ডাক্টৰৰ এজন সন্তানে যদি তেওঁ কি হয় পাছলৈ গৈ পিনি যদি চিফ মিনিষ্টাৰ হয়, আমি বিভিন্ন এক্সাম্পল পাওঁ যে এজন ৰিক্সা চালকৰ সন্তানে পাছত গৈ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচ তেওঁ ক্ৰেক কৰে, তেওঁ সেইটোত কোৱালিফাই হয়. গতিকে এই যেন এজন ৰিক্সা চালকৰ বা এজন অটো চালকৰ বা এজন অতি দুখীয়া মানুহৰ এজন বাছ কণ্ডাক্টৰৰ তেওঁৰ সন্তানসকলে, সন্তান সন্ততিয়ে যেতিয়া নিজৰ ব্যক্তিগত গুণাগুণৰ জৰিয়তে, ব্যক্তিগত তোমাৰ কোৱালিটিৰ জৰিয়তে যেতিয়া কি হয় যে বিভিন্ন উচ্চ পৰ্যায়ৰ জব যদি তেওঁ লাভ কৰিবলৈ সক্ষম হয়, তেনেহ'লে কি হয় যে সেইটো তেওঁলোকৰ পৰিয়ালটো গোটেইটো তোমাৰ কি হয় যে উচ্চ অৱস্থালৈ গতি কৰে. গতিকে কিন্তু ইয়াত মন কৰিবলৈ কথাটো হৈছে যে এই যিটো উচ্চ পজিশ্যনলৈ গতি কৰা যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটো তেওঁৰ এটা জেনেৰেশ্যনত সম্ভৱ হোৱা নাই, তাতে দুটা জেনেৰেশ্যন জড়িত হৈ আছে, দেউতাক আৰু মাক দেউতাক আৰু তেওঁৰ সন্তান সন্ততিসকল. গতিকে এয়া কি কৈছে যে যিহেতু দুটা জেনেৰেশ্যনত জড়িত হৈ আছে, গতিকে এই দুটা জেনেৰেশ্যন জড়িত হৈ থকাৰ কাৰণে এইটোক আমি কি বুলি কৈছোঁ, ইণ্টাৰজেনেৰেশ্যনেল মবিলিটি বুলি কোৱা হয়. তাৰমানে এজন দুখীয়া মানুহৰ সন্তান, তেওঁ খেতি কৰে, তেওঁৰ সামাজিক অৱস্থা তেওঁৰ কি হয় যে অলপ ল' হয়, তেওঁৰ নিম্ন হয় তেওঁৰ ষ্টেটাছটো, কিন্তু তেওঁৰ সন্তান সন্ততিয়ে যদি ভালদৰে পঢ়া শুনা কৰি ইউনিভাৰ্চিটি প্ৰফেচৰ হয়, কলেজৰ প্ৰফেচৰ হয় বা অন্যান্য এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচত যদি তেওঁ কোৱালিফাই কৰে, ডেফিনেটলি কি হ'ব, তেওঁৰ সন্তানৰ এইটো অৱস্থাটো উন্নত হ'ব, তেওঁলোকৰ সামাজিক পজিশ্যনটো ওপৰলৈ গতি কৰিব. গতিকে এইটোত যিহেতু দুটা জেনেৰেশ্যন জড়িত হৈ আছে, গতিকে সেইটোক আমি ইণ্টাৰজেনেৰেশ্যনেল মবিলিটি বুলি ক'ব পাৰোঁ. আনহাতে ইণ্ট্ৰাজেনেৰেশ্যনেল যিটো মবিলিটি, ইয়াত কৈছে যে এ চেঞ্জ ইন ছ'চিয়েল ষ্টেটাছ হুইচ অকাৰ উইদিন এ পাৰ্চনছ এডাল্ট কেৰিয়াৰ. Wallace and Wallace, for example, a lecturer in a pre-university college becoming a professor at the university after his doctoral degree. তাৰমানে এইটো যেনেকৈ ইণ্টাৰজেনেৰেশ্যনেল মবিলিটি, যেনেকৈ তেওঁৰ পেৰেণ্টছ আৰু সন্তান সন্ততিৰ কথা জড়িত হৈ আছে, দুটা বা তিনিটা জেনেৰেশ্যনৰ কথা জড়িত হৈ আছে. ইণ্ট্ৰাজেনেৰেশ্যনেল মবিলিটিত কিন্তু তেনেকুৱা দুটা বা তিনিটা জেনেৰেশ্যন জড়িত হৈ থকা নাই. ইয়াত এজন ব্যক্তিয়ে তেওঁৰ নিজৰ জীৱনকালতে যিটো মবিলিটি হয়, তোমাৰ সেইটো আপৱাৰ্ড হ'ব পাৰে বা এইটো ডাউনৱাৰ্ডো হ'ব পাৰে. গতিকে এইটো তোমাৰ কি আছে, এজন ব্যক্তি নিজৰ জীৱনকালত যেতিয়া তোমাৰ কি হ'ব যে মবিলিটি হ'ব, তেওঁ গতি কৰিব উচ্চ বা নিম্ন পৰ্যায়লৈ, তেতিয়া সেইটোক আমি কি বুলি কৈছোঁ যে ইণ্ট্ৰাজেনেৰেশ্যনেল বা অন্তঃপুৰুষ গতিশীলতা বুলি আমি ক'ব পাৰোঁ. এক্সাম্পল হিচাপে দিছে এ লেকচাৰ ইন এ প্ৰি ইউনিভাৰ্চিটি কলেজ. এখন ডিগ্ৰী কলেজৰ তোমাৰ কি হয়, প্ৰি ইউনিভাৰ্চিটি কলেজৰ যদি এজন লেকচাৰাৰ হয়, তেনেহ'লে তোমাৰ কি হয়, সেই লেকচাৰজন যদি পাছত তেওঁ ডক্টৰেল ডিগ্ৰী লাভ কৰাৰ পাছত যদি ইউনিভাৰ্চিটি প্ৰফেচৰ হয়গৈ, তেনেহ'লে সেইটো তেওঁ কি হ'ব, সেইটো তেওঁ নিজৰ জীৱনকালতে যিহেতু হৈছে, গতিকে সেইটোক আমি কি বুলি কৈছোঁ, ইণ্ট্ৰাজেনেৰেশ্যনেল মবিলিটি বুলি ক'ব পাৰোঁ.
A person working as a supervisor in a factory becoming its assistant manager after getting promotion. এজন supervisor যেতিয়া তেওঁ কি হৈ যায় তেওঁ assistant manager তেওঁ promotion হৈ যেতিয়া assistant manager হৈ যায় তেতিয়া হেতু তেওঁ নিজৰ জীৱনকালতে হয় আৰু গতিকে এটুকু আমি কি হিচাপে ডিসকাস কৰিব পাৰো ইন্ট্ৰা জেনাৰেশনাল মোবিলিটি হিচাপে বা অন্তঃপুৰুষ গতিশীলতা হিচাপে আমি ডিসকাস কৰিব পাৰো তাৰপিছত আনহাতে যেটো লাষ্টলি যেটো আছে তোমাৰ ষ্ট্ৰাকচাৰেল মোবিলিটি এটুত কি কৈছে যে structural mobility is a kind of vertical mobility. Etu eta vertical mobility hoy. Structural mobility refers to mobility which is brought about by changes in stratification hierarchy itself. The structural mobility refers to the vertical movement of a specific group, class or occupation relative to others in the stratification system. তাৰমানে এই যেটো যেহেতু structural বুলি কৈছে যেটো সংৰচনাত্মক বুলি কৈছে এটুত কি হয় যে এটু তোমাৰ সমাজৰ যেটো স্ট্ৰাকচাৰ থাকে যেটো সংৰচনা থাকে সেই বা স্ট্ৰেটিফিকেশন যেটো সিস্টেম থাকে সেই সিস্টেমটোত যেতিয়া পৰিৱৰ্তন হৈ যায় পৰিৱৰ্তন হৈ যোৱাৰ লগে লগে কিছুমান মানুহ আগতে যেটো পজিশনত আছিল তাতকে হয়তো তললৈ যাব পাৰে কিছুমান মানুহ আগতে যেটো পজিশনত আছিল হয়তো তাতকে ওপৰলৈ যাব পাৰে গতিকে এটুক আমি কি বুলি কৈছো সমাজৰ যেটো সংৰচনাৰ যেটো ব্যৱস্থা আছে স্ট্ৰেটিফিকেশনৰ যেটো সিস্টেম আছে সেই সিস্টেমটোত পৰিৱৰ্তন হোৱাৰ ফলত যেতিয়া কিছুমান মানুহৰ অৱস্থাটো কিছুমান মানুহৰ পৰিস্থিতিটো উচ্চ বা নিম্নলৈ গতি কৰে তেতিয়া হেতুক আমি কি বুলি কৈছো যে তোমাৰ এটো সোশিয়াল ষ্ট্ৰাকচাৰেল মোবিলিটি বুলি কোৱা আছে ফৰ এক্সাম্পল আমি এটা কথা ক'ব পাৰো যে আমাৰ ভাৰতবৰ্ষত তেনেকুৱা বিভিন্ন এক্সাম্পল আছে কথাটো হ'ল কি যে ধৰা ভাৰতবৰ্ষই এখন আইন পাস কৰি তোমাৰ ভাৰতবৰ্ষত যিসকল অনুসূচিত জাতি আছে বা অনুসূচিত জনজাতি আছে বা যিবোৰ পিছপৰা শ্ৰেণী আছে সেই লোকসকলক যদি তোমাৰ কি কৰা হয় তেওঁলোকৰ ষ্টেটাসটো যদি আপৱৰ্ড কৰি দিয়ে তেওঁলোকৰ পিছপৰা শ্ৰেণীৰ যেটো মৰ্যাদা আছিল সেই মৰ্যাদাটো কাটি পিনি যদি তেওঁলোকক আগবঢ়া শ্ৰেণী বুলি যদি তেওঁলোকক নামাকৰণ কৰি দিয়ে এখন আইন পাস কৰি বা তেওঁলোকক যদি বিভিন্ন সুবিধা প্ৰদান কৰি তেওঁলোকৰ যদি লাইফ ষ্টাইল তেওঁলোকৰ অন্যান্য যিখিনি ফেসিলিটিজ তেওঁলোকে যিখিনি অপৰচুনিটি তেওঁলোকক যদি বহুত বেছি দি দিয়ে তেতিয়াহলে তেওঁলোকৰ জীৱন ধাৰণ পদ্ধতি ডেফিনেটলি উন্নত হ'ব আৰু এটো কিহৰ কাৰণে হৈছে যে এটো হৈছে ভাৰতবৰ্ষৰ যেটো ব্যৱস্থা আছিল সেই ব্যৱস্থাটো চেঞ্জ হোৱা যেটো সিস্টেম আছিল সেই সিস্টেমটো চেঞ্জ হোৱাৰ কাৰণে হৈছে গতিকে এটোক আমি ষ্ট্ৰাকচাৰেল মোবিলিটি বুলি ক'ব পাৰো ফৰ এক্সাম্পল কৈছে these are the days of computers and information technology hence computer engineers and technicians and information technologists receive greater respect which was previously reserved for scientists and advocates তাৰমানে যেহেতু আজিকালি কম্পিউটাৰ যুগ কম্পিউটাৰ কাম জনা মানুহৰ যথেষ্ট ডিমান্ড আছে আজিকালি গতিকে ইনফৰমেশন এণ্ড টেকনলজি ইনফৰমেশন এণ্ড কমিউনিকেশন টেকনলজি যিসকল মানুহ জড়িত বা যিসকল মানুহ পাৰ্গত সেই লোকসকলক তোমাৰ কি আছে বৰ্তমান উচ্চ মৰ্যাদা প্ৰদান কৰা হৈছে এটো কি হৈছে সমাজখন চেঞ্জ হোৱাৰ কাৰণে আছে সমাজৰ ষ্ট্ৰাকচাৰ বা সিস্টেমত চেঞ্জ হোৱাৰ কাৰণে আছে গতিকে this is also an example of structural mobility next আহিলে যে causes of vertical mobility what are its causes vertical mobility কাৰণবোৰ কি এট কৈছে যে the necessity of filling in emptied or vacant position তাৰমানে কেতিয়াবা তোমাৰ কি হয় যে উচ্চ খাপৰ যদি কোনবা যদি তোমাৰ কি হয় যে পজিশন যদি ভেকান হৈ থাকে খালি হৈ থাকে তেতিয়া নিম্ন পৰ্যায়ত কাম কৰি থকা মানুহ কিছুমান প্ৰমোশন দি পিনি উক্ত পোষ্টলৈ লৈ যায় গতিকে হেতু প্ৰমোশনৰ ফলত হয় গতিকে এটো এটা তোমাৰ কি হ'ব পাৰে ভাৰ্টিকেল মোবিলিটি কজ হ'ব পাৰে গতিকে এটো কৈছে যে হেকানে এমটাইড অৰ ভেকান্ট পজিশনবোৰ ফিল আপ কৰিবৰ কাৰণে যেটো ব্যৱস্থা সেই ব্যৱস্থাটোৰ কাৰণে তোমাৰ কি ভাৰ্টিকেল মোবিলিটি হ'ব পাৰে নেক্সট কৈছে obtaining eligibility by maintaining the lifestyles of the upper strata তাৰমানে উচ্চ যেটো শ্ৰেণীৰ যিখন লোক থাকে সেই লোকসকলৰ যেতিয়া তোমাৰ কি হয় লাইফষ্টাইল থাকে তেওঁলোকৰ যেটো জীৱন নিৰ্বাহৰ মানদণ্ড থাকে সেই মানদণ্ডটো যদি নিম্ন পৰ্যায়ত থকা লোকসকলে যদি হেতু আহৰণ কৰিব পাৰে ডেফিনেটলি কি হ'ব সেই নিম্ন পৰ্যায়ৰ লোকসকলেও হাই মোবিলিটি বা ভাৰ্টিকেল মোবিলিটি হ'ব আনহাতে কৈছে টু ফিল ইন দা সোশিয়াল ভেকুৱাম ক্ৰিয়েটেড তাৰমানে সোশিয়াল যেটো ভেকুৱাম বা যেটো থাকে হেতু যেটো তোমাৰ কি হয় যে হেতু ফিল আপ কৰিবলৈ যাওঁতেও তোমাৰ কি হয় যে তোমাৰ ভাৰ্টিকেল মোবিলিটি হ'ব পাৰে লগতে আছে ইনএবিলিটি টু পাৰফৰ্ম দা টাস্ক এছাইন যেটা তোমাৰ কি হয় যেহেতু ভাৰ্টিকেল মোবিলিটি উচ্চ হ'ব পাৰে নিম্ন হ'ব পাৰে গতিশীলতাটো গতিকে কৈছে ইনএবিলিটি টু পাৰফৰ্ম দা টাস্ক এছাইন তাৰমানে যেটো কোনবা এজন ব্যক্তিক যেতিয়া এটা প্ৰস্তুতি প্ৰদান কৰি তেওঁক যদি কিছুমান কাম কৰিবলৈ তেওঁ ৰোল দি দিয়ে কিন্তু তেওঁ যদি সেই কামখিনি যদি সুকলমে তেওঁ কৰিব নোৱাৰে ডেফিনেটলি তেওঁক তাৰ পৰা নমাই দিয়া হ'ব গতিকে এটো তোমাৰ কি হ'ব পাৰে এটা কাৰণ হ'ব পাৰে
নেক্সট কৈছে ইফেক্ট অফ ৱাইড স্প্ৰেড চেঞ্জ ইন দ্য ছ'চিঅ' কালচাৰেল এণ্ড পলিটিকেল এনভাইৰনমেণ্ট যিটো পৰিৱৰ্তন হৈছে সামাজিক সাংস্কৃতিক দিশত ৰাজনৈতিক দিশত যিবোৰ পৰিৱৰ্তন হৈছে সেই পৰিৱৰ্তনখিনিৰ কাৰণেও তোমাৰ কি হৈছে যে ভাৰ্টিকেল মবিলিটি সমাজত হ'বলৈ ধৰিছে আৰু লগতে কৈছে যে ইনএবিলিটি টু পাৰফৰ্ম দ্য টাস্ক এছাইন যিটো কথা আমি অলপ আগতে ক'লোঁ ইয়াত কৈছে যে দ্য আনফিটনেছ অফ মেনি ইণ্ডিভিজুৱেলছ টু পাৰফৰ্ম দ্য প্ৰপাৰ ফাংচনছ ৰেলিভেণ্ট টু দেয়াৰ ষ্টেটাছ অফেন কজ ভাৰ্টিকেল মবিলিটি তাৰমানে যেতিয়া তোমাৰ কি হয় এজন ব্যক্তিক এটা পজিশ্যনত তেওঁ লাভ কৰাৰ পাছত তেওঁক যিখিনি কাম দিয়ে সেই কামখিনি যদি তেওঁ নিয়াৰিকৈ বা সুকলমে যদি কৰিব নোৱাৰে তেনেহ'লে তাত কি হ'ব তেওঁক তাৰ পৰা নমাই দিয়া হ'ব আৰু সেইটো এটা ভাৰ্টিকেল মবিলিটি কজ হ'ব পাৰে বুলি কৈছে ফৰ এক্সাম্পল ফিজিকেল এণ্ড মেণ্টেল ছিকনেছ এক্সিডেণ্ট অল্ড এজ ফেমিলি প্ৰব্লেম ছাছ আদাৰ ফেক্টৰ্ছ এনেকুৱা ধৰণৰ ফেক্টৰবোৰ তাৰ কাৰণে জগৰীয়া কোনোবাই মেণ্টেল ছিকনেছ মানসিকভাৱে যদি কোনোবা ৰোগীয়া হয় কিবা যদি এক্সিডেণ্ট হয় তেনেহ'লে তেওঁ এক্সিডেণ্ট হোৱাৰ পাছত তেওঁ সেই কামখিনি তেওঁ কৰিব নোৱাৰিব তেওঁ অল্ড এজ হ'লে নোৱাৰিব ফেমিলি প্ৰব্লেম যদি থাকে এনেকুৱা ধৰণৰ বিভিন্ন কাৰণৰ কাৰণে কি হ'ব এজন মানুহক যিখিনি দায়িত্ব দিয়ে সেই দায়িত্বখিনি তেওঁ সুকলমে পৰিচালনা কৰিব নোৱাৰা হয় বা সুকলমে পাৰফৰ্ম কৰিব নোৱাৰা হয় ফলস্বৰূপে তেওঁক সেই অৱস্থাটোৰ পৰা তেওঁক তললৈ নমাই দিয়া হয় বা বেলেগ পজিশ্যনলৈ দি দিয়া হয় আণ্ডাৰ ছাচ চাৰ্কামষ্টেঞ্চেছ দ্য নীড এৰাইজেছ ফৰ ৰিপ্লেচিং দিছ পাৰ্চনছ উইথ ডিফাৰেণ্ট ওৱান আৰু এনে পৰিস্থিতিৰে সেই মানুহজনক আমি বেলেগ এজনৰ লগত পৰিৱৰ্তন কৰিবলগীয়া হয় ৰিপ্লেচ কৰিব লগা হয় আনহাতে কৈছে দ্য নেচেচিটি অফ ফিলিং অফ এমটাইড অৰ ভেকাণ্ট পজিশ্যন ইয়াত কি কৈছে যে ইন মোষ্ট অফ দ্য ছ'চাইটিজ চাম আপাৰ পজিশ্যন আৰ ফিল্ড ইন ফৰ এ ফিক্স পিৰিয়ড বাই চাম পাৰ্চনছ এতিয়া এজন ধৰা VC বা এজন ধৰা ৰাষ্ট্ৰপতি এনেকুৱা কিছুমান মানুহ তোমাৰ কি হয় যে এটা নিৰ্দিষ্ট সময়ৰ কাৰণে তোমাৰ কি কৰা তেওঁলোকক ৰখা হয় বা তেওঁলোকক সেই পজিশ্যনটো দিয়া হয় যেতিয়া সেই নিৰ্দিষ্ট সময়টো যেতিয়া পাৰ হৈ যোৱাৰ পাছত সেই পোষ্টটো বা সেই পজিশ্যনটো খালী হ'ব এমটি হ'ব বা সেইটো ভেকেণ্ট হৈ যোৱাৰ লগে লগে কি হ'ব তাত বেলেগ এজন মানুহক তাত আকৌ নিয়োগ কৰিবলগীয়া হয় গতিকে যিজন মানুহক এজন VC হিচাপে আকৌ নতুনকৈ নিয়োগ কৰিব তেওঁ আগতে যিটো অৱস্থাত আছিল তাতকৈ ডেফিনেটলি উন্নত হ'ব এজন মানুহ যিজন ৰাষ্ট্ৰপতি হ'ব তেওঁ পূৰ্বতে তেওঁ ৰাষ্ট্ৰপতি নাছিল বেলেগ তাতকৈ তলৰ পজিশ্যনত আছিল গতিকে তেওঁ ৰাষ্ট্ৰপতি হৈ যোৱাৰ লগে লগে তেওঁ পজিশ্যন উন্নত হ'ল গতিকে এইখিনি কিহৰ কাৰণে হৈছে যে সমাজত বা ৰাষ্ট্ৰত বা সমাজ ব্যৱস্থাত যিবোৰ ভেকেণ্ট পোষ্ট থাকে সেই ভেকেণ্ট পোষ্টখিনি তোমাৰ ফিল আপ কৰিবৰ কাৰণেও তোমাৰ এইটো কি হয় যে ভাৰ্টিকেল মবিলিটি হয় অন দ্য এক্সপায়াৰী অফ দ্য টাৰ্ম দে উইল হেভ টু বি ৰিপ্লেচ বাই চাম নিউ পাৰ্চনছ তাৰপিছত অবটেইনিং এলিজিবিলিটি বাই ইমিটেটিং দ্য লাইফ ষ্টাইল অফ দ্য আপাৰ ষ্টেটাছ সেইটোত কি বুলি কৈছে যে দেয়াৰ আৰ ভেৰিয়াছ ক্ৰাইটেৰিয়া বাই হুইচ দ্য ছ'চিয়েল ষ্টেটাছ অফ দ্য পিপল ইজ ইভালুৱেটেড আমি ছ'চিয়েল যিটো ষ্টেটাছ থাকে সেই ষ্টেটাছটো আমি বিভিন্ন ফেক্টৰ বা বিভিন্ন ক্ৰাইটেৰিয়াৰ জৰিয়তে আমি ইভালুৱেট কৰোঁ যেনে কাৰোবাৰ শিক্ষা কাৰোবাৰ অকুপেশ্যন কাৰোবাৰ ইকনমিক কণ্ডিশ্যন কাৰোবাৰ ইনকাম এনেকুৱা বিভিন্ন ক্ৰাইটেৰিয়া থাকে ঠিক তেনেদৰে লাইফ ষ্টাইলটো হ'ল তেনে এটা ক্ৰাইটেৰিয়া যিটো আধাৰত আমি এজন মানুহৰ ষ্টেটাছটো নিৰ্ধাৰণ কৰিব পাৰোঁ গতিকে লাইফ ষ্টাইল ৰিপ্ৰেজেণ্টছ এণ্ড পিপল অফ দ্য লোৱাৰ ষ্টেটাছ টু দ্য আপাৰ গতিকে এজন লোৱাৰ ষ্টেটাছৰ মানুহে যদি আপাৰ ষ্টেটাছ থকা মানুহ এজনৰ যদি লাইফ ষ্টাইলটো যদি অনুকৰণ কৰি তেওঁ যদি সেইমতে লাইফ ষ্টাইলটো যদি চলাই থাকে তেতিয়া সেই মানুহজনৰ কি হ'ব ডেফিনেটলি তেওঁৰ পজিশ্যনটো উন্নত হ'ব গতিকে এইটো এটা তোমাৰ কজ তাৰপিছত আন টু ফিল ইন দ্য ছ'চিয়েল ভেকুৱাম ক্ৰিয়েটেড ইয়াত কি বুলি কৈছে যে বিকজ অফ এ ল' বাৰ্থ ৰেট উইদিন দ্য আপাৰ ষ্টেটাছ এ ছ'চিয়েল ভেকুৱাম ইজ ক্ৰিয়েটেড তাৰমানে ছ'চিয়েল ভেকুৱাম এটা সমাজত এটা তোমাৰ বিশৃংখলতাৰ সৃষ্টি হয় দিছ কেন বি ফিল্ড ইন বাই পাৰ্চনছ ৰিকুইটেড ফ্ৰম লোৱাৰ লেয়াৰ্ছ ফৰ এক্সাম্পল ইফ দ্য অ'নাৰ অফ এ ফাউণ্ডাৰ ডাইৰেক্টৰ অৰ জেনেৰেল মেনেজাৰ্ছ of the private companies or industries are not having children or if they are too young to assume high officers then the relatively efficient individuals occupying lower position get a chance to assume high position example to ba tomale nishoy bujisa what is tomar what is social vacuum আনহাতে ইয়াত কৈছে যে লাষ্টলি এটা কথা তোমালোকৰ লগত আলোচনা কৰিম সেইটো হৈছে ফেক্টৰ্ছ ডেট প্ৰমোট ছ'চিয়েল মবিলিটি কোনখিনি ফেক্টৰে ছ'চিয়েল মবিলিটি হোৱাত সহায় কৰে ইয়াত কৈছে ইণ্ডিভিজুৱেল ফেক্টৰ মবিলিটি এজন মানুহে তেওঁৰ জীৱনকালত যিখিনি শিক্ষা লাভ কৰে তেওঁৰ যিখিনি অপৰচুনিটি লাভ কৰে তেওঁৰ যিখিনি অভিজ্ঞতা লাভ কৰে সেইখিনি কাৰণে তেওঁৰ যিখিনি কোৱালিটি লাভ কৰে সেইখিনি কাৰণে তোমাৰ কি হ'ব সেইখিনি ইণ্ডিভিজুৱেল ফেক্টৰ বুলি কৈছোঁ যি ধৰণে ইণ্ডিভিজুৱেল যিখিনি ফেক্টৰৰ কথা ক'লোঁ শিক্ষা ধৰা অভিজ্ঞতা বা তেওঁৰ কোৱালিটি যেনেকৈ লাভ কৰাৰ কাৰণে মবিলিটি হ'ব পাৰে তেনেকৈ সেইখিনি হেৰুৱাৰ কাৰণেও মবিলিটি হ'ব পাৰে গতিকে ইণ্ডিভিজুৱেল ফেক্টৰটো এটা হ'ল তোমাৰ কি যে এটা ফেক্টৰ ডেট প্ৰমোট ছ'চিয়েল মবিলিটি অকুপেশ্যন এণ্ড ইকনমিক এক্টিভিটিছ অকুপেশ্যন যদি প্ৰমোশ্যন হয় বা অকুপেশ্যন যদি তেওঁৰ তললৈ যদি যায়
ইকনমিক এক্টিভিটিজ যদি তেওঁ ভালকৈ কৰে বা ইকনমিক ক্ষেত্ৰত যদি তেওঁ আগবাঢ়ে বা পিছপৰে তেতিয়াও তোমাৰ কি হ'ব পাৰে ছ'চিয়েল মবিলিটি হ'ব পাৰে ৰিলিজিয়াছ ইনষ্টিটিউশ্যন কিছুমানৰ কাৰণেও তোমাৰ কি হয় ছ'চিয়েল মবিলিটি হ'ব পাৰে এখন তোমাৰ সমাজত কিছুমান ৰিলিজিয়াছ ইনষ্টিটিউশ্যন কিছুমান গঢ় লৈ উঠিল তাতে তোমাৰ কি হয় কিছুমান মানুহক তাতে নিয়োগ কৰা হ'ল ধৰা ধৰ্মীয় পূজাৰী হিচাপে কিবা নিয়োগ কৰা হ'ল গতিকে তেওঁ কি হ'ব পাৰে যে তাত এটা বেলেগ এটা মৰ্যাদা পালে গতিকে এইখিনিও তোমাৰ কি হ'ব পাৰে এটা ফেক্টৰ হ'ব পাৰে পলিটিকেল ইনষ্টিটিউশ্যনছ যিখিনি আছে পলিটিকেল যিখিনি এক্টিভিটিছ কৰে পলিটিকেল যিখিনি গেইন হয় ধৰা কোনোবা এজন দুখীয়া মানুহৰ সন্তানে যদি ইলেকশ্যনত কণ্টেষ্ট কৰি যদি তেওঁ কি হয় যে ভাল তেওঁ পদবী এটা লাভ কৰিবলৈ সক্ষম হয় তেনেহ'লে তেওঁ প্ৰমোশ্যন হ'ব পাৰে গতিকে পলিটিকেল ইনষ্টিটিউশ্যনছ অলছ' এ ফেক্টৰ অফ ছ'চিয়েল মবিলিটি আনহাতে ফেমিলি এণ্ড মেৰিজ পৰিয়াল বা বিবাহো হ'ব পাৰে কোনোবা এজন মানুহে কোনোবা মানুহৰ লগত বৈবাহিক সম্পৰ্ক স্থাপন কৰিলে তেওঁৰ কি হ'ব পাৰে তেওঁৰ যিটো ষ্টেটাছ সেইটো উচ্চ বা নিম্ন হ'ব পাৰে গতিকে এইটো এটা কাৰণ আনহাতে উইনফল অৰ দ্য লাক ফেক্টৰ এজন মানুহৰ যিটো লাক ফেক্টৰ বুলি যিখিনি কথা আছে সেইখিনি কোনোবা এজন মানুহে যদি লটাৰীত টিকট পায় লটাৰীত যদি তেওঁ বহুত টকা পায় গতিকে সেইটো কি লাক ফেক্টৰ বুলি কোৱা হৈছে গতিকে এনেধৰণৰ বিভিন্ন কাৰণৰ কাৰণে তোমাৰ কি হৈছে যে আমি ছ'চিয়েল মবিলিটি হৈ থকা আমি দেখিবলৈ পাওঁ গতিকে আজি আৰু বৰ বিশেষ আলোচনা নকৰোঁ এইখিনিকে তোমালোকৰ লগত ক'লোঁ আৰু আজি ক্লাছটোৱে নিশ্চয় মই আশা কৰিছোঁ যে তোমালোকে ছ'চিয়েল মবিলিটিৰ যিখিনি টাইপছ আছে যিখিনি ফৰ্মছ আছে যিখিনি প্ৰকাৰ আছে সেইখিনি বিষয়ত কিছু জানিব পাৰিলা আৰু ইয়াৰ যিখিনি ফেক্টৰছ যিখিনি লাষ্টলি মই ক'লোঁ ইণ্ডিভিজুৱেল ফেক্টৰ অকুপেশ্যনেল অৰ ইকনমিক এক্টিভিটিজ ৰিলিজিয়াছ ইনষ্টিটিউশ্যনছ পলিটিকেল ইনষ্টিটিউশ্যনছ ফেমিলি মেৰিজ অৰ লাক ফেক্টৰ এনেকুৱা ধৰণৰ ফেক্টৰখিনি তোমালোকে কিছু পৰিমাণে বুজিবলৈ সক্ষম হ'লা বুলি মই আশা কৰিছোঁ আৰু বৰ বিশেষ নকওঁ ইয়াকে কৈ আজি মোৰ ক্লাছটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ